এই যে দুর্গা পূজাত যে বলি দিবর কারণে ছাগলী যে লই যায় টানি টানি বিজেপির মানুষ নেপালে মা দুর্গাক অপমান ভূপেন বরার দেবী দুর্গাক টানি নিলে রাজনীতির পথর লই ভূতারক তুখামুট করবলৈ গৈ হিন্দুর বলি প্রথাক অপমান এই যে দুর্গা পূজাত যে বলি দিবর কারণে ছাগলী যে লই যায় টানি টানি বিজেপির মানুষ নেপালে এটা কংগ্রেসের পা কাবাক লই পেলা বড়ি জুজাইছে সুরেশ বরা বলির পথা লাহরীঘাটত নির্বাচনী প্রচার পাতি সুরেশ বরাক বলির ছাগলীরে তুলনা করেছিল ভূপেন বরাই এই যে দুর্গা পূজাত যে বলি দিবর কারণে ছাগলী যে লই যায় টানি টানি বিজেপির মানুষ নেপালে এটা কংগ্রেসের পা কাবাক লই পেলা বড়ি জুজাইছে লাহরীঘাটৰ বিধায়ক আসিফ নাজাৰে আয়োজন কৰা ইফতাৰ পাৰ্টিত অংশ লবলৈ আহি বলিৰ ছাগলীক তাচিল্যসূচক মন্তব্য ভূপেন বৰাৰ এই যে দুৰ্গা পূজাত যে বলি দিবৰ কাৰণে ছাগলী যে লৈ যায় টানি টানি বিজেপিৰ মানুহ নেপালে এতিয়া কংগ্ৰেছৰ পৰা কাবাক লৈ পেলাই বড়োলৈ জুজাইছে ৰাইজে ভালকৈ বুজি পাইছে পাৰ্লিয়ামেণ্টলৈ কাক পঠিয়াব লাগিব নগাঁৱৰ মানুহে জানে আৰু যাক বুজাব পঠিয়াব লাগিব বুলি ভাবিছে ৰাইজে ইতিমধ্যে সিদ্ধান্ত লৈছে এই মন্তব্যর পিছতে এই ভূপেন বরার বিরুদ্ধে জাঙুর খাই উঠেছে মন্দির দেওয়ালয়ের দলৈর পুরোহিত নলবাৰীৰ বিখ্যাত বিল্লেশ্বৰ দেওয়ালয়ের দলৈর দাবি ভূপেন বরাই ক্ষমা খুঁজক অসমৰে নহয় ভারতের মন্দিরে মন্দিরে গৈ ক্ষমা খুঁজক ভূপেন বরাই নাপায় তেখেতে ক্ষমা খুঁজিব লাগে অসমৰ মঠ মন্দিরের ওপর দেবতার উপর ভগবানের উপর সেইবার কৃষ্ণক জেহাদি সজাইছে তথাপিও আমার বহুত মানুহে মনে মনে আছে এইবার তেখেতে এনে ধরনের সুরেশ বরাক বলিশাললৈ টানি দি ছাগালটো এনেকে টানি আনি আনি একদম নচুয়াই নচুয়াই তেখেতৰ যিটো ভঙ্গিমা সেই ভঙ্গিমাটো লজ্জাজনক ইমানেই নহয় এই মা দুর্গার পূজার বলি প্রথাক লৈ বিতর্কিত মন্তব্য করার বাবে নির্বাচনত কংগ্রেস দল ডুবিব বলে মন্তব্য করলে দলৈ রঞ্জিত মিশ্রই এজন দলৰ এজন নেতৃস্থানীয় প্রধান মুরব্বী এজনের মুখত যেতিয়া এনেবোৰ ভাষাবোৰ ওলায় এনেবোৰ কথা ওলায় তেওঁ সন্মুখত আমাৰ লোকসভা নিৰ্বাচন আহি আছে তেওঁ আটাইতকৈ বেছিকৈ ডুবাইছে কংগ্ৰেছ দলটো বলিহাল শব্দটো ব্যৱহাৰ কৰাক লৈও ভূপেন বৰাক সকিয়াই দিলে দলৈ গৰাকীয়ে তেখেতে কি সুৰেশ বৰাক কি টানি আনি মানে ছাগলী টানি অনাৰ দৰে বলিহাল শব্দটো ব্যৱহাৰ কৰিছে তেখেতে ভগৱানক তুচ্ছতাচ্ছিল্য কৰিছে বলিহাল শব্দটো তেখেতে ব্যৱহাৰ কৰিব নালাগিছিল আমি শাক্তীয় ধৰ্মীয় মানুহ শাক্তমতে আমাৰ পূজা প্ৰথা চলে তাত নীতিবচন দিবলৈ তেখেত কোন শ্ৰীকৃষ্ণক জেহাদি বুলি কৈ হিন্দু ধৰ্মক অপমান কৰা ভূপেন বৰাই মিয়া মুছলমানৰ স্বাৰ্থত এনেদৰে বাৰে বাৰে হিন্দু ধৰ্মক টাৰ্গেট কৰাৰ অভিযোগ তুলিলে বিভিন্নজনে কৃষ্ণক জেহাদি সজাই ৰাজ্যবাসীৰ ধিক্কাৰ গৰিহণাৰ পাত্ৰ হোৱাৰ পিছত ক্ষমা খুঁজি পুনৰাই এনেধৰণৰ মন্তব্য নকৰাৰ প্ৰতিশ্ৰুতি দিছিল ভূপেন বৰাই পিছে নিজৰ কথাত বাৰে বাৰে উজুতি খোৱা ভূপেন বৰাই আকৌ এবাৰ আঘাত দিলে হিন্দু ধৰ্মীয় লোকৰ মনত ইফালে ভূপেন বৰাই সুৰেশ বৰাক বলিৰ পথা বুলি উভতি ধৰাৰ পিছতেই প্ৰতিক্ৰিয়াত সৰব হৈ পৰিছে সুৰেশ বৰা এইবোৰ টুলুঙা কথাৰে নিজৰ পৰিচয় তুলি ধৰা বুলি কটাক্ষ কৰিলে সুৰেশ বৰাই বলিকা বকৰা কোন হৈছে ভূপেন বৰা ডাঙৰীয়া পিছতহে গম পাব এতিয়া চবেই যেতিয়া আহি বিজেপি নিজৰ নিজৰ ছিট লৈ ল'ব তেখেতৰ কাৰণে যেতিয়া খালী জেগা খালী নাথাকিব তেতিয়া তেখেতে যেতিয়া বহিবলৈ চকী বিচাৰি ফুৰিব তেতিয়া গম পাব যে দিল্লীয়ে তেওঁক বলিকা বকৰা বনাই পেলাই কাম চলাই আছে যি অকণমান আছে নে আমি দিল্লীলৈ গৈ ৰাইজৰ সেৱা কৰি পেলাই অসম তথা ভাৰতৰ কাম কৰিব পাৰিম নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট